এইটো আমি লেসিক দিছো প্রথমতে আৰু যেহেতু তাতে কমার্সিয়াল গাড়ি ন সকলো গাড়ি থাকিব পাৰে তাতে আৰু বাস কিখনমান খুমুৱা বুলি আমাক জনাছে যেতিয়া আমাৰ মানুহ যায় তেতিয়া বাস নাথাকে কিন্তু তেওঁলোকে কৈছে যে বাসখন কোনে ঘূৰাই পেলাই সেনেকৈ যোৱা ব্যৱস্থা কৰে নিশ্চয় এইটো চাব লাগিব যদি আছে আমাৰ এনফোর্সমেন্টে ক'ব লাগিব আৰু বাসে হওক বা পাৰ্কিং কৰা যদি সুবিধা পায় সকলোৱে পাৰ্কিং কৰিব আৰু গুৱাহাটীত বাস খুমুৱাটোৱে দূৰ বাস খুমাবৰ কাৰণে পুলিচ প্ৰশাসনে যদি বাধা দিয়ে তো নিশ্চয় তাৰ পাৰ্কিং নহ'ব আমাৰ যি তাতে গাড়ী পাৰ্কিং কৰা আছে দুইচকীয়া চাৰিচকীয়া পাঁচচকীয়া দহচকীয়া যি আছে তেনেধৰণৰ যি আছে আৰু মই নাজানো তাতে কি আছে কিমানখিনি আছে চাগে দুইচকীয়া আৰু চাৰিচকীয়া হ'ব চাৰিচকীয়া যদি বাহন হয় তেনেহ'লে পাৰ্কিং কৰিব পাৰে ছয়চকীয়াৰ পৰা তোৰ অসুবিধা হ'ব সেইখিনি আমি চোৱা চিতা কৰিব লাগিব।